जी स्टूडेंट तुम लोग सकते आज भिडियो स्वागत जानसो। तो आज भिडियोत क्लास सेवेन जतियों विद्यालय पर अनुशीलन आलोचना करम। तो इगत आम अनुशीलन भिडियो आलोचना करूँ पर अनुशीलन पर भिडियो बनाई तुम लोग इतने भिडियो चुना ना डिस्क्रिप्शन में भिडियो लिंक दिया तुम लोग गई पे चाह पारा। और भिडियो आम रेखा कि रश्मि कि रेखाखंड कि कौन कक बोले कौन के गठन सम्पूर्ण कौन समकोण और कौन एकक आम विषय आलोचना करूँ। तो आज भिडियो जो लेकिन आलोचना करूँ तर पिछरखा आज आलोचना करूँ। तो पिछरखी क्या तुम लोग क्या पा ये पिछरखी हल कौन पा सूक्ष्मकोण मैंने कौन विभिन्न प्रकार विषय आम आलोचना करूँ आगे भिडियो। तो आम समकोण आलोचना करूँ कौन एकक आलोचना करूँ आज आम बाकी प्रकार जैसे हल कौन सूक्ष्मकोण स्थूलकोण पवित्रकोण तो विभिन्न प्रकार कौन कौन विषय आम आलोचना करम। सो इतना चाह लगा तुम लोग तार आगे तुम लोग आगे बस चाह लो कौन एकक तुम लोग जाना आगे भर आलोचना करूँ कौन एकक डिग्री है तरह सम्पूर्ण कौन भी क्या कि डिग्री है सोच तुम लोग सम्पूर्ण कोण कि डिग्री है 360 डिग्री है अर्थात सम्पूर्ण कौन भी क्या आम गोटे राउंड आंकब लगे अर्थात वित्त आंकब लगे वित्तर 360 डिग्री कौन थके तार पास समकोण भी क्या जाना समकोण कि डिग्री है 90 डिग्री है। इतना तुम लोग आगे बस चाह लगा जो सम्पूर्ण कोण मैं कैसे सम्पूर्ण कोण मानी कि डिग्री 360 डिग्री एट सम्पूर्ण कोण क्या समकोण थको क्या समकोण थको तुम लोग चाह लगा चार समकोण थको क्या चार समकोण थको कारण सम्पूर्ण कोण हमें कि डिग्री लगे 360 डिग्री लगे और 360 डिग्री जी लगे सम्पूर्ण कोण हमें एट समकोण कि डिग्री थके 90 डिग्री थके तो कटा कटा समकोण हमें 360 डिग्री हम चार समकोण हमें 360 डिग्री हमने गति के सम्पूर्ण कोण कटा समकोण थके चार समकोण थके तुम लोग के पे सम्पूर्ण कोण कटा समकोण थके एन्सार क्या बताले एट सम्पूर्ण कोण कटा समकोण थके चार समकोण थके बुझे पास तो यार पास आलोचना करूँ हल कोण विषय। इतना हल कोण कि चाहिए तुम लोग मैं एक्सट्रा के बहुत मैंने एक्सट्रा के तुम लोग आंकबले आनी लिखा कारण क्या आंकी निलिखा तुम लोग धुनिया के कितबरे बढ़िया के दिया है तुम लोग कितना जो धुनिया के मन दी पे पढ़ा तुम्हें तुम लोग इजी बुझ पा जाने मैं तुम लोग कितबते आलोचना करूँ कितबते जिम्मेदार बुझा चेस्टा करूँ। इतना सरल कोण मानी कैसा आम समकोण पाल हाँ समकोण कि 90 डिग्री आए हल कोण कि 180 डिग्री अर्थात जब कोण मान 180 डिग्री हम सभी कोणबिले आम कि कम सरल कोण भी कम और सरल कोण जो सरल कोण मान जो 180 डिग्री है तेने सरल कोण कटा समकोण कमा कटा समकोण कमा थी सरल कोण दूटा समकोण कमा दी कारण एट समकोण 90 डिग्री दूटा समकोण कि 180 डिग्री हमें लिखी आस जब कोणा दुई समकोण मानी 90 डिग्री दुई समकोण मानी कि 180 डिग्री तो जब कोण मान दुई समकोण 180 डिग्री समान सभी कोणक कि कह सरल कोण भी कह कथा बुझी पासाने सरल कोण हम सरल कोण हमें हमें कौन कौन तो मान कि डिग्री हम लगे 180 डिग्री हम लगे दुई समकोण हम लगे। इतना तुम लोग सरल कोण आंकब दिए तुम लोग आंकब दिया तुम लोग एट क्या जानी कौन हमें हमें दूटा लक्ष्मी लगे और दूटा लक्ष्मी एट पिंड ऊल लगे कारण कौन के गठन आम चाहूँ कौन के अंकन कर लगे आम इगर भर में आलोचना करूँ गति के कौन एट कौन जीत तुम लोग आंकबा कौन तो आंकब हमें दूटा लक्ष्मी लगे और सभी लक्ष्मीडाल एट पिंड ऊल लगे कि सरल कोण जैसे हम सरल कोण जैसे तुम लोग आंकबा लक्ष्मीडाल एडाल सलेखा थको लगे सी लक्ष्मीडाल के ठीक लगे एडाल सलेखा जैसे चाह लो ये तुम लोग सरल कोण एक्टा चित्र दिया कौन कौन हम कारण दूटा लक्ष्मी लगे दूटा लक्ष्मी आसा चुना एट लक्ष्मी ओ एट लक्ष्मी ओ और एट लक्ष्मी की ओ बिंदु और दूटा लक्ष्मी एट बिंदु पर ऊपर और लक्ष्मी दूटाल कि आस ओ और ओ वि कल आस ओ बिंदु पर ऊपर कि कहते बुझे पासी कौन हम कारण दूटा लक्ष्मी लगे इतना दूटा लक्ष्मी आए एट लक्ष्मी ओ और एट लक्ष्मी ओ वि और दूटा लक्ष्मी एट शीर्ष बिंदु पर ऊपर लगे सो एट शीर्ष बिंदु पर ऊपर शीर्ष बिंदु की ओ ओ ओ शीर्ष बिंदु बुझे पासी तो और दूटा लक्ष्मी दूटा रश्मी ओ और ओ वि रश्मी एडाल सलेखा आने से सलेखाडाल कि ए वि तो ओ और ओ वि रश्मी दूटा कौन से तीन ए वि सलेखाडल आस और ए वि ओ और ओ वि रश्मी दूटा ए वि सलेखा थकर कारण इंटर जी कौन हम सी कोण कि हम 180 डिग्री और सरल कोण तुम लोग लिखा सरल कोण लिखा तुम लोग क्या छाती निचि हम दिशा तुम लोग छाती निचि तुम लोग स्केल कम तुम लोग कि देखा कौन मान मान देखा छाती छाती पालन निचि सी तक कि थके 180 डिग्री थके गति के सरल कोण हमें हमें क्या लगे रश्मी दूटाल एडाल सलेखा थक लगे और कौन तो कैनवा हम तो छाती निचि हम बुझे पासा कि सरल कोण यार सूक्ष्मकोण तो सूक्ष्मकोण कौन भी तुम लोग विषय हम आगे क्लास सिक्स क्लास फाइव तुम लोग पाई सूक्ष्मकोण कि जब कोण मान शून्य डिग्रीतक डांगर हम और 90 डिग्रीतक सौ हम मैंने शून्य डिग्रीतक डांगर हम लगे और 90 डिग्रीतक सौ हम लगे 90 डिग्री सौ भी कहते 89 डिग्री हम पे 70 डिग्री हम पे 80 डिग्री हम पे 82 डिग्री हम पे 45 डिग्री हम पे 20 डिग्री हम पे 30 डिग्री हम पे 10 डिग्री हम पे 15 डिग्री हम पे मुठ 90 डिग्रीतक सौ हम लगे शून्यतक डांगर हम लगे 90 डिग्रीतक सौ हम लगे तेने कौन लगे कि सूक्ष्मकोण भी कह धुन के चित्र चित्र आंकबाला थो जो ए बी सीटा कौन आंकी दिशा और कौन तो धुनिया जुखी पे आंकी कौन जुखी पे आंकड़े कि डिग्री कौन से 30 डिग्री कौन तो नाम कि ए बी सी
এ বি সি গুণক মানে কি হৈছে 30 ডিগ্রী গতিকে 90 ডিগ্রী সৰু হৈছে শূন্যতকৈ ডাঙৰ হৈছে কিন্তু 30 টো শূন্যতকৈ ডাঙৰ কিন্তু 90 তকৈ সৰু শূন্যতকৈ ডাঙৰ 90 তকৈ সৰু হলে তেনেকুৱা কোনো লগত কি বুলি ক'ব সূক্ষ্ম কোণ বুলি ক'ব বুজি পাইছা কেনেকৈ এবাৰ আপোনালোকে চাই লওক স্থূল কোণ এবাৰ আহিব স্থূল কোণ তো স্থূল কোণ কোনো লগত ক'ব যে যিবিলাক কোণমান 90 তকৈ ডাঙৰ হ'ব যিবিলাক কোণমান কতকৈ ডাঙৰ হ'ব যিবিলাক কোণমান 90 তকৈ ডাঙৰ হ'ব কিন্তু 180 ডিগ্ৰীতকৈ সৰু সেই কোণবিলাকক কি বুলি কয় স্থূল কোণ বুলি কয় লিখাই আছে তোমালোকে বিচাৰ ল'বা যে এটা কোণমান 90 ডিগ্ৰীতকৈ বেছি আৰু 180 ডিগ্ৰী কম হ'লে তাক কোণটো কি বুলি কয় স্থূল কোণ বুলি কয় আৰু ইয়াত স্থূল কোণ কেনেকৈ ৰাখিব লাগে দেখুৱাই দিছে চোৱা পি কিউ আৰ এটা স্থূল কোণ হয়নে পি কিউ আৰ এটা স্থূল কোণ আৰু কোণটো মান কিমান কি দিছিল 130 ডিগ্ৰী 90তকৈ ডাঙৰ হ'ব লাগে 91 ডিগ্ৰী হ'লে কি কিমান হ'ব 90 পিছত 91 হ'ব যে 91 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব 100 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব 95 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব 120 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব 110 ডিগ্ৰী হ'লে 10 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব 105 ডিগ্ৰী হ'লে স্থূল কোণ হ'ব খালি বা 179 ডিগ্ৰী হ'লে কিমান হ'ব স্থূল কোণ হ'ব বুজি পাইছা কথাটো কিন্তু 180তকৈ কম হ'ব লাগিব খালি 90তকৈ ডাঙৰ 180তকৈ কম হ'ব লাগিব তেনেকুৱা কোনো লগত কি বুলি কয় স্থূল কোণ মিলিব ইয়াত পি কিউ এটা স্থূল কোণ পি কিউ আৰ এটা স্থূল কোণ কাৰণ কিয় তাৰ কোণটো মান কিমান 130 ডিগ্ৰী বুজি পাইছা এখনকে স্থূল কোণ তোমালোকে বুজি পাইছা এবাৰ আহিলে পবিত্ৰ কোণ পবিত্ৰ কোণটো কি হৈছে পবিত্ৰ কোণৰ মান 180 ডিগ্ৰীতকৈ ডাঙৰ 180 ডিগ্ৰীতকৈ ডাঙৰ হয় আৰু 360 ডিগ্ৰীতকৈ কম অৰ্থাৎ যিবিলাক কোণৰ মান 180 ডিগ্ৰীতকৈ ডাঙৰ হ'ব কিন্তু 360 ডিগ্ৰীতকৈ সৰু হ'ব 360 মানে কিমান সম্পূৰ্ণ কোণ হৈ যাব তো 360তকৈ সৰু হ'ব লাগিব 360তকৈ সৰু মানে কিমান কি 359 হ'ব 350 হ'ব 340 হ'ব 300 হ'ব 320 হ'ব মানে 270 হ'ব 280 হ'ব বা 181 হ'ব 182 190 200 তেনেকুৱা হ'ব কাৰণ 180তকৈ ডাঙৰ হ'ব লাগিব খালি 180তকৈ বেছি হ'ব লাগিব আৰু 360তকৈ সৰু হ'ব লাগিব তেনে কোণবোৰ কি কোণ বুলি কয় পবিত্ৰ কোণ বুলি কয় এই চাই তোমালোকে আছে এটা কোণ এটা আঁকি দিছোঁ চ' কোনটো দেখাত সূক্ষ্ম কোণ দিছে আচ্ছা দুটা কোণ আছে চাবা কোনটো কি দিছে এ অ' বি এটা কোণ ইয়াত যদি ভিতৰ কোণটো যদি লোৱা তোমালোকে ভিতৰ কোণ হ'ব স্থূল কোণ এইটো ভিতৰ কোণ কিমান এইটো আৰু ভিতৰ কোণ হ'ব সূক্ষ্ম কোণ ভিতৰ কোণ কি কোণ এইটো সূক্ষ্ম কোণ কিন্তু বাহ্য কোণটো চাবা বাহ্য কোণ ক'ৰপৰা কৰিছে ইয়াৰ পৰা এলাই দিছেনে আৰু জোখিবিলাক কিমান দিছে 310 ডিগ্ৰী দিয়া আছে কথাটো বুজিছোঁ 310 ডিগ্ৰী দিয়া আছে 90 কিমান 180তকৈ ডাঙৰ আছে আৰু 360তকৈ সৰু গতিকে এ অ' বি যিটো বাহ্য কোণটো হ'ব এ অ' বি দুটা কোণ হ'ল কিন্তু এ অ' বি এটা ভিতৰ কোণ হ'ল আৰু এটা বাহ্য কোণটো এ অ' বি যিটো বাহ্য কোণ হ'ব সেই বাহ্য কোণটো কি বুলি ক'ব তেতিয়াহ'লে পবিত্ৰ কোণ বুলি ক'ব বুজি পাইছা নহয়তো আমি কি কি পালোঁ তাহলে এতিয়ালৈকে কোনো প্ৰকাৰ যে আমি কি পালোঁ সমকোণ পালোঁ সম্পূৰ্ণ কোণ পালোঁ স্থূল কোণ পালোঁ সৰু কোণ পালোঁ হয়নে সূক্ষ্ম কোণ পালোঁ আৰু পবিত্ৰ কোণ পালোঁ এতিয়ালৈকে বুজি পাইছা এতিয়া আহিব কোণৰ জোৰ এতিয়া কোণৰ জুই বুলি ক'লে তোমালোকে এটা বস্তু নিশ্চয় বুজিছা জুই বুলি ক'লে খানাতে কি বুজায় যে দুটা কোণ একেলগে ৰখা বুজাব বুজি পাইছা তাৰ তো কোণৰ জোৰ মানে সেইটোৱে বুজিম কাৰণ জোৰ মানে কি বুজায় জোৰা বুজায় এতিয়া সেই কোণৰ জোৰৰ ভিতৰত এটা জোৰ আছে পুৰ কোণ সেই কোণৰ জোৰ সেই কোণৰ জোৰবিলাকৰ ভিতৰত এটা জোৰক কি বুলি কয় পুৰ কোণ বুলি কয় এতিয়া পুৰ কোণত কেনেকৈ দুটা কোণ আছে বা পুৰ কোণত কেনেকৈ পুৰ কোণটো কেনেকৈ কোণৰ জোৰ হয় তোমালোকে সংজ্ঞাটো পঢ়িলে বুজি পাবা যদি দুটা কোণৰ মাপৰ সমষ্টি 90 ডিগ্ৰী হয় অৰ্থাৎ যদি দুটা কোণ মিলি পেলাই যদি 90 ডিগ্ৰী হয় সেই কোণ দুটাক কি বুলি ক'ব এটাক আনটো পুৰ কোণ বুলি কয় তেনেকৈ লিখা আছে তোমালোকে যদি দুটা কোণৰ মাপৰ সমষ্টি 90 ডিগ্ৰী হয় তেন্তে কোণ দুটা এটাক আনটো কি বুলি কয় পুৰ কোণ বুলি কয় মানে দুটা কোণ মিলি পেলাই 90 ডিগ্ৰী হ'লে হ'ল অকল এটা কোণ 90 ডিগ্ৰী হ'লে নহ'ব কাৰণ এটা কোণ যদি 90 ডিগ্ৰী হৈ যায় সি সমকোণে হৈ যাব হয়নে তো দুটা কোণ মিলি পেলাই 90 ডিগ্ৰী হ'লে যদি দুটা কোণ মিলি পেলাই যদি 90 ডিগ্ৰী হয় তো এটা কোণক আনটো কি বুলি ক'ব তেনে পুৰ কোণ বুলি ক'ব যেনে চাই এটা ডায়েগ্ৰাম ধুনীয়াকৈ দিয়া আছে মানে লিখিবা তোমালোকে এইটো চ' এটা কোণ দি আছে এ বি চি কিমান ডিগ্ৰী আছে 50 ডিগ্ৰী দি আছে আৰু এটা কোণ দি আছে পি কিউ আৰ দিছে মানে পি কিউ আৰ এইটো কিমান 40 ডিগ্ৰী দি আছে দুইটা মিলাই মিলালে কিমান হ'ব 50 আৰু 40 দুইটা মিলালে কিমান 90 ডিগ্ৰী হ'বনে গতিকে এই দুটা কোণক আমি কি কোণ বুলি ক'ম পুৰ কোণ এটা কাণটো পুৰ কোণ বুলি ক'ম ইয়াৰ পুৰ কোণ হ'ব এইটো পুৰ কোণ হ'ব এইটো মানে 50 ডিগ্ৰী পুৰ কোণ কি হ'ব 40 ডিগ্ৰী পুৰ কোণ কি হ'ব তেতিয়াহ'লে 50 ডিগ্ৰী কাৰণ কিয় দুইটা যোগ কৰিলে কিমান পাম আমি 90 ডিগ্ৰী পাম কথাটো বুজি পাইছা যে তোমালোকে লিখি দিছা চোৱা যে কোন এ বি চি 50 ডিগ্ৰী কোন পি কিউ আৰ কিমান 40 ডিগ্ৰী আৰু কোন এ বি চি যোগ কোন পি কিউ আৰ যোগ কৰিছে 50 ডিগ্ৰী যোগ 40 ডিগ্ৰী যোগ কোনে কিমান পালে 90 ডিগ্ৰী পালে বুজি পাইছা নহয়তো গতিকে ইয়াত কোন এ বি চি পুৰ কোণ তাৰমানে এইটো এ বি চি কোণ হয় এ বি চি পুৰ কোণ কি হ'ব পি কিউ আৰ বা আমি এনেকৈ ক'ব পাৰোঁ যে কোন পি কিউ আৰ পুৰ কোণ কি হ'ব এ বি চি লিখাই আছে যে কোন এ বি চি পুৰ কোণ কোন পি কিউ আৰ আৰু কোন পি কিউ আৰ পুৰ কোণ কোন এ বি চি বুজি পাইছা তোমালোকে পুৰকোণৰ বিষয়ে তোমালোকে কেতিয়াবা এনেকৈও সুধিব পাৰে যে এটা কোণ ইমান 70 ডিগ্ৰী হয়নে তো তাৰ পুৰকোণটো কি হ'ব তাহলে তাৰ পুৰকোণ কিমান 20 ডিগ্ৰী হ'ব কাৰণ 70 আৰু 20 যোগ কৰিলে কিমান হ'ব 90 ডিগ্ৰী হ'ব হয়নে বা এনেকৈও সুধিব পাৰে যে এটা কোণ ইমান 45 ডিগ্ৰী তো আনটো পুৰকোণ কি হ'ব তাহলে আনটো পুৰকোণ 45 হ'ব কাৰণ 45 আমি যোগ কৰিলে আমি কিমান পাম 90 পাম গতিকে 45 ডিগ্ৰী পুৰকোণ কি হ'ব 45 ডিগ্ৰী যদি কয় 60 ডিগ্ৰী পুৰকোণ কি 60 ডিগ্ৰী পুৰকোণ কি হ'ব 30 ডিগ্ৰী কাৰণ 60 লগত 30 যোগ কৰিলে আমি কিমান পাম 90 পাম বুজি পাইছা আৰু যদি সুধে যদি তোমালোকক যদি সুধে বা তোমালোকে এনেকৈ সুধিব পাৰে যে 80 ডিগ্ৰী পুৰ কোণ কি 80 ডিগ্ৰী পুৰ কোণ কি হ'ব 10 ডিগ্ৰী বা 10 ডিগ্ৰী পুৰ কোণ কি 80 ডিগ্ৰী কাৰণ 10 লগত 80 যোগ কৰিলে কিমান পাম 90 পাম তো বুজি পাইছা এইখিনিলৈকে চ' এইবাৰ তোমালোকে চোৱা সম্পূৰ্ণ কোণ
এতিয়া কোনো জু বুলি ক'লে মোক কৈছিলে যে কোনো জু মানে কি আছিলে যে দুটা কোণ মিলি পেলাই দুটা কোণ দুটা কোণ কোনো জু বুলি ক'লে দুটা কোণ একেলগে থাকিব লাগিব যে দুটা কোণ একেলগে আমি কি পালোঁ প্ৰ কোণ পালোঁ ক্ৰ প্ৰ কোণৰ দুটা কোণ থাকেনে আৰু সম্পূৰ্ণ কোণ ইয়াতো আমাৰ কেইটা কোণ আহিব দুটা কোণ আহিব এতিয়া সম্পূৰ্ণ কোণ কাৰ বুলি দিয়ালে যে কি দিছে যদি দুটা কোণে মাপৰ সমষ্টি এশ আশী ডিগ্ৰী অৰ্থাৎ এইবাৰ যদি আমি দুটা কোণ যোগ কৰিলে যদি এশ আশী ডিগ্ৰী পাওঁ তেনে সেই কোণ দুটাক এটা কামটো কি বুলি ক'ব প্ৰ কোণ বুলি ক'ব তেন্তে কোণ দুটা এটা কামটো কি বুলি কয় সম্পূৰ্ণ কোণ বুলি কয় কথাটো বুজি পাইছা ইয়াত তোমালোকে চিত্ৰ আঁকিবলৈ দিয়া আছে চোৱা এটা কোণ দিয়া আছে ডি ই এফ কিমান ডিগ্ৰী ষাঠি ডিগ্ৰী এটা কোণ দিয়া আছে এল এম এন কিমান ডিগ্ৰী আছে এশ বিছ ডিগ্ৰী আছে কি কৈছোঁ কথাটো বুজি পাইছানে এটা কোণ দিয়া আছে ডি ই এফ আৰু এটা কোণ দিয়া আছে এল এম এন চ' ডি এফ কোণ কিমান ডিগ্ৰী ষাঠি ডিগ্ৰী আৰু এল এম এন কোণ কিমান এশ বিছ ডিগ্ৰী দুইটা যোগ কৰিলে কিমান পাম মই এশ বিছৰ লগত ষাঠি যোগ কৰিলে কিমান পাম এশ আশী ডিগ্ৰী পামনে অৰ্থাৎ আমাক যদি কয় যে কোন ডি ই এফৰ কোন ডি ই এফৰ ডি ই এফৰ সম্পূৰ্ণ কোণ কি হৈ থাকিলে এল এম এন বা কোন এল এম এনৰ কোন এলিমেণ্টৰ সম্পৰ্ক কোন কি হৈ থাকিলে কোন ডি ই এফ কথাটো বুজি পাইছা ইয়াত ধুনীয়াকৈ লিখি আছে চোৱা কোন ডি এফ সমান কিমান ষাঠি ডিগ্ৰী কোন এলিমেণ্ট সমান কিমান এশ বিছ ডিগ্ৰী বুজি পাইছা ধৰি দুইটা কোণ যোগ কৰি দিছে চোৱা কোন ডি এফ প্লাছ কোন এলিমেণ্ট দুইটা কোণ যোগ কৰিছে ষাঠি ডিগ্ৰী যোগ এশ বিছ ডিগ্ৰী কিমান পালোঁ আমি এশ আশী ডিগ্ৰী পালোঁ গতিকে আমি কি ক'ম তেতিয়াহ'লে যে কোন ডি ই এফৰ সম্পৰ্ক কোন কোন এলিমেণ্ট আৰু কোন এলিমেণ্টৰ সম্পৰ্ক কোন কি হ'ব কোন ডি এফ মানে এটা কামটো কি বুলি কয় সম্পৰ্ক বুলি কয় অকল এটা কোণক কিন্তু সম্পৰ্ক বুলি নকয় ষাঠি ডিগ্ৰী কোনটোক অকলে সম্পৰ্ক বুলি নক'ব বা এশ বিছ ডিগ্ৰী কোনটোক অকলে সম্পৰ্ক বুলি নকয় যদি সোধে ষাঠি ডিগ্ৰী সম্পৰ্কে এশ বিছ ডিগ্ৰী যদি সোধে এশ বিছ ডিগ্ৰী সম্পৰ্কে ষাঠি ষাঠি ডিগ্ৰী কিয় কাৰণ দুইটা যোগ কৰিলে আমি কিমান পাম এশ আশী ডিগ্ৰী পাম বা এই দুটা কোণ নিদি পেলাই বেলেগো দিব পাৰে তোমাক যদি সুধিছে যে পঞ্চাছ ডিগ্ৰী সম্পৰ্কে পঞ্চাছ ডিগ্ৰী সম্পৰ্কে হ'ব এশ ত্ৰিছ ডিগ্ৰী কাৰণ পঞ্চাছে ত্ৰিছে যোগ কৰিলে কিমান পাম আমি এশ আশী পাম বা তোমালোকে যদি সোধে এশ চল্লিছ ডিগ্ৰী সম্পৰ্কে এশ চল্লিছ ডিগ্ৰী সম্পৰ্কে হ'ব তেতিয়াহ'লে চল্লিছ ডিগ্ৰী কাৰণ এশ চল্লিছৰ লগত চল্লিছ যোগ কৰিলে এশ আশী পাম বা তোমালোকে যদি সোধে এশ ডিগ্ৰী সম্পৰ্কে এশ ডিগ্ৰী সম্পৰ্কে হ'ব তেতিয়াহ'লে আশী ডিগ্ৰী কাৰণ এশ এশ আশী এশ লগত আশী যোগ কৰিলে কিমান পাম এশ আশী পাম কথাটো বুজি পাইছানে ইয়াত আমাক কোনকেইটা নামাকৰণ কৰি দিছে কাৰণে আমি কোনে এনেকৈ লিখি দিছোঁ যে কোন ডি ই এফৰ সম্পূৰ্ণ কোন কোন এলিমেণ্ট হয়নে কোন ডি এফৰ সম্পৰ্ক কোন কোন এলিমেণ্ট আৰু কোন এলিমেণ্টৰ সম্পৰ্ক কোন কি হ'ব কোন ডি ই এফ ত' বুজি পাইছা কেনেকৈ যদি কেনেকৈ বুজি বুজি পাইছা তেনে ভিডিঅ'টো এটা লাইক কৰিবা আমি পিছৰখিনি লাগ পাওঁ তেতিয়াহ'লে সন্নিহিত কোণৰ বিষয়ে যাক ইংৰাজীত কি বুলি কয় এডজেকেণ্ড এংগল বুলি কোৱা হয় এতিয়া সন্নিহিত কোণ চোৱা যেনেকৈ আমি ইয়াৰ আগত আমি কি পঢ়িছিলোঁ প্ৰ কোণ পঢ়িছিলোঁ সম্পৰ্ক কোণৰ বিষয়ে পঢ়িছিলোঁ তাত কি আছে প্ৰ কোণৰ সম্পৰ্ক কোণত কি থাকে কোণৰ জোৰ থাকে দুটা দুটা কোণ থাকে ত' সন্নিহিত কোণটো কি থাকিব দুটা কোণ থাকিব কিন্তু দুটা কোণ থকা চত্ৰ থাকে কেনেকৈ চব কি চত্ৰ থাকে চোৱা যেনেকৈ লিখা আছে চত্ৰবিধে যে এখন সমতলত থকা দুটা কোণক সন্নিহিত কোণ বুলি কোৱা হয় তাৰমানে এখন সমতলত থকা দুটা কোণক কি বুলি ক'ব সন্নিহিত কোণ বুলি ক'ব ইয়াৰ আগত আমি কি পাইছিলোঁ যে প্ৰ কোণ কেতিয়া যেতিয়া দুটা কোণ মিলি পেলাই নব্বৈ ডিগ্ৰী হ'ব আচলতে সম্পৰ্ক কোণ কেতিয়া যেতিয়া দুটা কোণ মিলি পেলাই যেতিয়া এশ আশী ডিগ্ৰী হ'ব মানে এইবাৰ আহিলে মই সন্নিহিত কোণ যে সন্নিহিত কোণ হ'ব কাৰণে কি কোনকেইটা চত্ৰ প্ৰয়োজন হ'ব ইয়াত তিনিটা চত্ৰ দিয়া আছে এই তিনিটা চত্ৰ যদি দুটা কোণৰ ক্ষেত্ৰত যদি থাকে তেতিয়াহ'লে আমি সেই কোণটোটাক কি বুলি ক'ম সন্নিহিত কোণ বুলি ক'ম চাই লওঁ কি দিছে যে এখন সমতলত থকা দুটা কোণক সন্নিহিত কোণ বুলি কোৱা হ'ব যদিহে ইহঁতৰ এটা উমৈহতীয়া শিখৰবিন্দু থাকে অৰ্থাৎ দুইটা কোণৰে কি থাকিব এটা উমৈহতীয়া শিখৰবিন্দু থাকিব লাগিব তাৰমানে দুইটা কোণ এটা বিন্দুৰ পৰা ল'ব লাগিব যেনে চাই লোৱা তাৰপাছত এইটো চাই লোৱা তোমালোকে ডায়েগ্ৰামটো যদি চোৱা ইয়াত তোমালোকে দুটা কোণ দেখিছে দেখিছানে এটা কোণ যদি চোৱা তোমালোকে বি অ' চি এইটো এটা কোণ আৰু এটা কোণ যদি চোৱা তোমালোকে বি অ' এ বা এ অ' বি এটা কোণ আছে এ অ' বি এটা আছে বি অ' চি দেখিছানে এইটোটা কোণ আছে এইটোটা কোণ আছে আৰু এইটোটা কোণ আছে দুটা কোণ আছেনে আৰু দুইটা কোণ যদি চোৱা এটা শিখৰবিন্দু পাল আছে কোনো শিখৰবিন্দু পাল আছে অ' টো পাল আছে কি কৈছোঁ বুজি কি কৈছোঁ চাগে তোমালোকে নিশ্চয় বুজি পাইছা যেতিয়া আমি দুটা কোণ লিখিছোঁ এটা কোণ আছে এ অ' বি আৰু এটা কোণ আছে বি অ' চি আৰু দুটা কোণ কোনটো শিখৰবিন্দু পৰা আছে অ' শিখৰবিন্দুটো পৰা আছে দেখিছা অ' অ' শিখৰবিন্দুটোৰ পৰা এ অ' বি কোনটো আছে অ' শিখৰবিন্দুটোৰ পৰা বি অ' চি কোনটো আছে এইখিনিলৈকে বুজি পাইছা তোমালোকে তাৰপিছত এটা উমৈহতীয়া বাহু থাকে অৰ্থাৎ দুইটা কোণৰ কাৰণে এনেকুৱা এটা বাহু থাকিব যি উমৈহতীয়া বাহু মানে কি বুজাব যে এটা এনেকুৱা এটা বাহু যিটো বাহু দুইটা কোণতে থাকিব আৰু সেই বাহুটো কোনো তোমালোকে যদি চোৱা অ' বি অ' বি বাহুটোৰ কাৰণে অ' বি বাহুটো এইটো কোণত আছেনে এ অ' বি কোনটো যিটো এ অ' বি কোনটো তোমালোকে যদি চোৱা এ অ' বি এইটো কোণতো কি বাহু আছে অ' বি বাহু আছে বি অ' চি এইটো কোণতো কি বাহু আছে অ' বি বাহু আছে গতিকে দুইটা কোণত দুইটা কোণৰ বাবে এটা কি থাকিব উমৈহতীয়া বাহু থাকিব যে এটা উমৈহতীয়া বাহু থাকে আৰু এই দুটা কোণত আমাৰ উমৈহতীয়া বাহু কোনটো আছে অ' বি আছে কাৰণ অ' বি বাহুটোৰ কাৰণে এ অ' বি কোনটো আছে আৰু অ' বি বাহুটোৰ কাৰণে বি অ' চি কোনটো আছে বুজি পাইছা কেনেকৈ সিহঁতৰ আন বাহু দুটা উমৈহতীয়া বাহু দুটা উমৈহতীয়া বাহুটো পৰস্পৰ বিপৰীত ফালে থাকে এইটো ভালকৈ চাই ল'বা কি দিছে সিহঁতৰ আন বাহু দুটা উমৈহতীয়া বাহুটো পৰস্পৰ বিপৰীত বিপৰীত ফালে থাকে এতিয়া উমৈহতীয়া বাহু কোনটো অ' বি এটা বাহু হ'ল বাকী থাকিলে কেইটা বাহু দুটা বাহু চ' সেই দুটা বাহু কি হ'ব সিহঁতৰ আন বাহু দুটা উমৈহতীয়া বাহু বাহুটোৰ পৰস্পৰ বিপৰীত ফালে থাকে উমৈহতীয়া বাহু কোনটো অ' বি চ' আন বাহু দুটা কোনটো এটা হ'ল অ' চি বাহু এটা হ'ল অ' এ বাহু বুজি পাইছা নহয় এটা বাহু অ' চি এটা বাহু অ' এ গতিকে অ' চি বাহু আৰু অ' বি বাহুটো অ' চি বাহু আৰু অ' এ অ' চি আৰু অ' এ বাহুটো অ' বি যিটো অ' বি কি বাহু সিহঁতৰ উমৈহতীয়া বাহু ত' অ' চি আৰু অ' এ বাহুটো অ' বি বাহুটোৰ কি হ'ব দুইফালে থাকিব পৰস্পৰ বিপৰীত ফালে আছেনে ত' অ' বি বাহুটোৰ এটা চাইডে আছে অ' চি বাহু আৰু
অভিবাহুটো এটা ফালে আছে কি ওই বাহু, তাৰমানে যি দুটা বাহু উমৈহতীয়া নহয় সেই বাহু দুটা উমৈহতীয়া বাহুটোৰ পৰস্পৰ বিপৰীত ফালে আছে। উমৈহতীয়া বাহু কোন ইয়াত অবি, অ চি আৰু ঐ উমৈহতীয়া বাহু হয় নেকি, নহয়। গতিকে অ চি আহু আৰু ঐ বাহুটো উমৈহতীয়া বাহুটো দুইফালে থাকিব। অবিডাল উমৈহতীয়া বাহু, তাৰ এটা ফালে আছে অ চি বাহু আৰু তাৰ এটা ফালে আছে কি বাহু, ঐ বাহু। তো বুজি পাইছা এখিনি তোমালোকে। গতিকে এতিয়া আমি কি বুলি ক'ম, এই কোন দুটা কোন দুটা কোন এ অ বি আৰু বি অ চি, এই কোন দুটাক আমি কি বুলি ক'ম, তেতিয়াহ'লে সন্নিহিত কোন বুলি ক'ম, বুজি পাইছো না। ধুনীয়াকৈ লিখি দিছে চোৱা, যে কাষৰ চিত্ৰত কি দি আছে চোৱা, কাষৰ চিত্ৰত কোন এ অ বি আৰু কোন চি অ বি উমৈহতীয়া শীৰ্ষ বিন্দু অ, কোন এ অ বি দেখিছেনে, এইটো কোন এ অ বি আৰু কোন চি অ বি, চি অ বি বিন্দু কোনটো, কোন চি অ বি উমৈহতীয়া শীৰ্ষ বিন্দু অ, উমৈহতীয়া শীৰ্ষ বিন্দুটো কি হৈছে, ইয়াত অ হৈছে, বুজি পাইছা কেনেকৈ। উমৈহতীয়া বাহু অ বি দুইটা কোনো কাৰণে এটা বাহু কমন আছে, সেই কমন বাহুটো কি অ বি, অ বি বাহুটোৰ কাৰণে এইটো কোন হৈছে, অ বি বাহুটোৰ কাৰণে এইটো কোন হৈছে, এইটো উমৈহতীয়া বাহু অ বি। আৰু কোন দুটা আন বাহু দুটা কমে, আৰু সেই কোন দুটা আন বাহু দুটা কি, ঐ আৰু অ চি, ঐ আৰু অ চি উমৈহতীয়া বাহুটোৰ পৰস্পৰ বিপৰীত ফালে আছে। তো অ চি বাহুটো অ বি বাহুৰ এইফালে আছে আৰু ঐ বাহুটো অ বি বাহুৰ এইফালে আছে, বিপৰীত ফালে হ'লে, এটা এইফালে আছে, এটা এইটো চাইডে আছে হয়নে, আৰু এটা এইটো চাইডে আছে, তো পৰস্পৰ বিপৰীত ফাল হ'লে নাই। গতিকে আমি কি বুলি ক'ম, তেতিয়াহ'লে সেই কোন দুটাক আমি কি বুলি ক'ম, তেতিয়াহ'লে যে কোন এ অ বি আৰু কোন চি অ বি এযোৰ সন্নিহিত কোণ, তাৰমানে সেই দুটা কোণ মিলি পেলাই কি গঠন হৈছে, তেতিয়াহ'লে এ অ বি আৰু চি অ বি মিলি পেলাই, এ অ বি আৰু চি অ বি মিলি পেলাই কি গঠন কৰিছে, এযোৰ সন্নিহিত কোণ গঠন কৰিছে। তো বুজি পাইছা তোমালোকে সন্নিহিত কোণৰ বিষয়ে, তোমালোকে যদি বুজি পাইছা কমেণ্ট কৰিবা, বুজি পাইছো বুলি, যদিহে বুজি পোৱা নাই তেনে কমেণ্ট কৰিবলৈ জনাবা যে সন্নিহিত কোণৰ বিষয়ে যদি ভালকৈ বুজি পোৱা নাই, তো নেক্সট আমি তেতিয়া নেক্সট ভিডিঅ'ত আমি ইয়াৰ বিষয়ে আৰু ভালকৈ নিজে ডায়েগ্ৰাম আঁকিবলৈ তোমালোকক যাবলৈ চেষ্টা কৰিম, বুজি পাইছা নাইতো। ইয়াত মই খালি এইটো ভিডিঅ'ত জাষ্ট তোমালোকক কিতাপত যিটো চিত্ৰ দি আছে সেই চিত্ৰটোৰ যোগেদি তোমালোকক যাবলৈ চেষ্টা কৰিছোঁ। এইবাৰ আহিব ৰৈক্ষিক যুগ। এতিয়া ৰৈক্ষিক যুগ কোনবিলাকক ৰৈক্ষিক যুগ বুলি ক'ব, ৰৈক্ষিক যুগ আৰু সন্নিহিত কোণৰ মাজত কি আছে, অকণ সম্পৰ্ক আছে, কেনেকুৱা সম্পৰ্ক আছে চোৱা। তো ৰৈক্ষিক যুগ বুলি, ৰৈক্ষিক যুগবিলাকক আমি কি বুলি ক'ব, আমি সন্নিহিত কোণ বুলি ক'ব পাৰিম, কিন্তু সন্নিহিত কোণবিলাকক আমি ৰৈক্ষিক যুগ বুলি ক'ব নোৱাৰিম। কেনেকৈ নোৱাৰিম চাই ল'ব তোমালোকে, যদি দুটা সন্নিহিত কোণৰ উমৈহতীয়া বাহুটোৰ বাহিৰে আন বাহু দুটা পৰস্পৰ বিপৰীত ৰশ্মি হয় তেন্তে উক্ত সন্নিহিত কোণটাক একেলগে কি বুলি ক'ব, ৰৈক্ষিক যুগ বুলি ক'ব। কি কৈছে কথাটো বুজি পাইছেনে, যদি দুটা সন্নিহিত কোণৰ ৰৈক্ষিক যুগ হ'বৰ কাৰণে দুটা সন্নিহিত কোণ লাগিবই, দুটা সন্নিহিত কোণৰ উমৈহতীয়া বাহুটো বাদ বাদে যিটো উমৈহতীয়া বাহু আছিলে সেই বাহুটো বাদ দি পেলাই আন বাহু দুটা পৰস্পৰ কিনিছে, আন বাহু দুটা যদি পৰস্পৰ বিপৰীত ৰশ্মি হয় তেন্তে সেই সন্নিহিত কোণটোক কি বুলি ক'ব, এযোৰ ৰৈক্ষিক যুগ বুলি ক'ব, বুজি পাইছা নহয়তো। তেন্তে উক্ত সন্নিহিত কোণটোক একেলগে কি বুলি ক'ব, এটা ৰৈক্ষিক যুগ বুলি ক'ব। ধুনীয়াকৈ তোমালোকে এইটো ডায়েগ্ৰাম দিলে, ডায়েগ্ৰামটো চালে তোমালোকে বেছি ভালকৈ বুজি পাবা। চ' ডায়েগ্ৰামটো তোমালোকে চাই লোৱা, চ' এইটো চাই লোৱা তোমালোকৰ এটা ৰৈক্ষিক যুগ ডায়েগ্ৰাম। তোমালোকে যদি চোৱা এইটো এটা সন্নিহিত, এইযোৰ সন্নিহিত কোণ আছে চোৱা, কোন পি অ' আৰ আৰু কোন কি অ' পি, বুঝিছানে, এইটো এটা কোণ পি অ' আৰ, এইটো এটা কোণ, আৰু কোন কি অ' কিউ অ' পি, বা এটা কোণ আমি নাম দিব পাওঁ আৰ অ' পি, এটা আছে কোন কিউ অ' পি, কিউ অ' পি, আৰু এটা আছে আৰ অ' পি, কিউ অ' পি। চ' এইটো সন্নিহিত সন্নিহিত কোণ আছেনে, কিয় সন্নিহিত কোণ আছে চোৱা, এইটো এই দুটা কোণক আমি কিয় সন্নিহিত কোণ বুলি ক'ব, সিহঁতৰ উমৈহতীয়া সিহঁতৰ শীৰ্ষ বিন্দু কেইটা, এটা এটা শীৰ্ষ বিন্দু, এইটো শীৰ্ষ বিন্দুটো কি অ' অ' শীৰ্ষ বিন্দুটোৰ কাৰণে, অ' অ' শীৰ্ষ বিন্দুৰ পৰাই কি ওলাইছে, আৰু অ' শিক্ষক বিন্দুটোৰ পৰাই আৰ অ' পি কোনটো আছে, আৰু অ' শিক্ষক বিন্দুটোৰ পৰাই কি হৈছে, কিউ অ' পি কোনটো আছে, সিহঁতৰ শিক্ষক বিন্দু এটাই, সিহঁতৰ এটা উমৈহতীয়া বাহু আছে, উমৈহতীয়া বাহুটো কি অ' পি, অ' পি বাহুডাল, অ' পি বাহুডাল এইটো কোনোটো আছে, অ' পি বাহুডালৰ কাৰণে এইটো কোনো আছে, অৰ্থাৎ এডাল বাহু দুটা কোণতে আছে, গতিকে যিডাল বাহু দুটা কোণতে থাকিব কি বুলি কয়, সেইডাল উমৈহতীয়া বাহু বুলি কয়। গতিকে ইয়াত অ' পিডাল কি হ'ব, তেতিয়াহ'লে উমৈহতীয়া বাহু, আৰু বাকী দুটা বাহু উমৈহতীয়া নহয়, উমৈহতীয়া বাকী দুটা ৰশ্মি বা যি দুটা বাহু উমৈহতীয়া নহয় সেই উমৈহতীয়া ৰশ্মি দুটা কোনোটা, এটা আছে অ' আৰ আৰু অ' কিউ, দেখিছেনে কি কৈছো কথাটো, এইডাল হ'ল উমৈহতীয়া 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 বাহু বা উমৈহতীয়া ৰশ্মি, কিন্তু অ' অ' আৰ আৰু অ' কিউ উমৈহতীয়া ৰশ্মি নহয়, আৰু যি দুটা ৰশ্মি উমৈহতীয়া ৰশ্মি নহয় সেই ৰশ্মি দুটা পৰস্পৰ বিপৰীত দিশত আছে চোৱা, পৰস্পৰ বিপৰীত ৰশ্মি হয়নে, পৰস্পৰ বিপৰীত ৰশ্মি হয় মানে সেই ৰশ্মি দুটা এডাল সলেখাত আছে, কোনডাল অ' আৰ আৰু অ' কিউ এডাল সলেখাত আছেনে, কথাটো কিছু বুজি পাইছেনে, যে যিডাল উমৈহতীয়া বাহু হ'ব সেই উমৈহতীয়া বাহুডাল বাদ দি বাকী ৰশ্মি দুটা এডাল সলেখাত থাকিব, দেখিছেনে, সলেখাত অ' আৰ আৰু অ' কিউ এডাল সলেখাত আছে, তেতিয়া সেই সন্নিহিত কোণটো কি বুলি ক'ব, তেতিয়াহ'লে ৰৈক্ষিক যুগ বুলি ক'ব। আৰু এইখিনি তোমালোকে এটা কথা মন কৰিবা, যিবিলাক সন্নিহিত কোণ ৰৈক্ষিক যুগ হয় সেই সন্নিহিত কোণ দুটা মিলি পেলাই 180 দিব, অৰ্থাৎ কোন পি অ' আৰ আৰু কোন কিউ অ' পি এইটো কোণ হ'ল এইটো কোণ, এই দুইটা কোণ মিলালে দুইটা কোণ যদি তোমালোকে যদি কোনোবা নোটত দি পেলাই জুখি পেলাই যদি যোগ কৰি দিয়া এইটো কোণ এইটো কোণে, সেই কোন দুটা জুখিলে মই কিমান পাম, 180 দিব। তোমালোকে ইয়াত দিয়া আছে চোৱা, যে কোন পি অ' কিউ, কোন পি অ' কিউ, এইটো কোন পি অ' কিউ যোগ কোন পি অ' আৰ কোন পি অ' আৰ, তাৰমানে এইটো কোণ এইটো কোণ জুগ কৰিলে আমি কিমান পাম, 180 ডিগ্ৰী, কথাটো বুজি পাইছা, অৰ্থাৎ যিবিলাক সন্নিহিত কোণ কি হ'ব, 180 ডিগ্ৰী হ'ব।
যা সন্নিহিত কোণ এশ আশী ডিগ্রী হব সেই সন্নিহিত কোণবিলাক আমি কি বুলি ক'ব পাৰিম তাহলে ৰৈখিক যোগ বুলি ক'ব পাৰিম বুঝি পাচ্ছ আৰু এতিয়া তোমালোকে যদি আগৰ ডায়াগ্ৰামটো যদি চোৱা এইটো ডায়াগ্ৰামত কিন্তু ইয়াত এই দুটা সন্নিহিত কোণ হয়নে সন্নিহিত কোণৰ যোগ হয় কিন্তু এশ আশী ডিগ্রী হোৱা নাই কিন্তু তোমালোকে যদি এইটো যদি চোৱা এই দুটাও সন্নিহিত কোণ কিন্তু ইয়াত মিলি পেলাই কিমান আছে এশ আশী কাৰণ ছাতি নিচিনা হৈ গৈছে তোমালোকে যদি চোৱা দুটা ছাতি নিচিনা হৈ যাব ইয়াৰ পাৰিলে মিলাই দিলে এই দুটা কোণ মিলি পেলাই এশ আশী ডিগ্ৰী আছে ইহঁতক আমি কি বুলি ক'ম তেতিয়াহ'লে ৰৈখিক যোগ বুলি ক'ম বুজি পাইছা আৰু আৰু এশ আশী ডিগ্ৰী কি সম্পৰ্ক কোণ হয় গতিকে কোন পি অ' আৰু সম্পৰ্ক কি হ'ব কোন পি অ' কিউ বা কোন পি অ' কিউ সম্পৰ্ক কোণ কি হ'ব তেতিয়াহ'লে কোন পি অ' আৰ বুজি পাইছা এইখন লিখি দিছে চোৱা যে কোন পি অ' কিউ আৰু কোন পি অ' আৰ পৰস্পৰ কি কোণ সম্পৰ্ক কোণ তাৰমানে এশ আশী ডিগ্ৰী হ'লে এটা কোণটো কি বুলি কয় সম্পৰ্ক কোণ বুলি কয় তোমালোকে নিশ্চয় চাগে বুজি পাইছা সন্নিহিত কোণ ৰৈখিক যোগ কোণ সন্নিহিত কোণ বা ৰৈখিক যোগ পাক বোলে তো যদি বুজি পাইছা তেনে আমি পিছৰ কোণলৈ আগবাঢ়ো কোনো বিষয়ে আলোচনা কৰিবলগীয়া আছে যেনে বিপৰীত কোনো বিষয়ে আলোচনা কৰিবলগীয়া আছিলে বা সম্পৰ্ক কোনো বিষয়ে অলপ আলোচনা কৰিব লাগিছিল কিন্তু তাৰ আগতে তোমালোকক মই যিখিনি অনুশীলনী আছে অনুশীলনী প্ৰশ্নকেইটামান তোমালোকে যদি এতিয়ালৈকে মই যিখিনি বুজালোঁ বা সেইখিনি তোমালোকে যদি বুজি পাইছা তেনে অনুশীলনী প্ৰশ্নকেইটা তোমালোকে নিজে কৰিব পাৰা চোৱা কি দিছে তলৰ কেতবোৰ কোনো মাপ দিয়া আছে ইয়াত কিছুমান কোনো মাপ দিয়া আছে দুশ ঊনসত্তৰ ডিগ্ৰী এশ ওঠৰ ডিগ্ৰী ছিক্সটি ফ'ৰ ডিগ্ৰী নাইনটি ওৱান ডিগ্ৰী এশ একাশী ডিগ্ৰী এনেকুৱা কোনো মাপ দিয়া আছে ইহঁতৰ সূক্ষ্মকোণ স্থূলকোণ পবিত্ৰকোণ বাছি লোৱা ইয়াৰ পৰা কোনবোৰ সূক্ষ্মকোণ হ'ব কোনবোৰ স্থূলকোণ হ'ব কোনবোৰ পবিত্ৰকোণ হ'ব বাছি ল'ব লাগে ত' তোমালোকে পাৰিবা তোমালোকে লিখি ল'বা প্ৰথমে লিখি ল'বা সূক্ষ্মকোণ যে ইয়াত কোনকেইটা সূক্ষ্মকোণ হ'ব সেইকেইটা সূক্ষ্মকোণকেইটা কোনকেইটা কোনোমাপ সূক্ষ্মকোণ হ'ব সেইকেইটা তোমালোকে সূক্ষ্মকোণে লিখি দিবা বা স্থূলকোণ লিখিবা যে স্থূলকোণ লিখি পেলাই কোনকেইটা স্থূলকোণ কৰিব সেই কোনোমাপকেইটা লিখি দিবা পবিত্ৰকোণ লিখিবা কোনকেইটা পবিত্ৰকোণৰ পৰা তোমালোকে সেইকেইটা লিখি দিব পাৰিবা তোমালোকে যদি বুজা সেইখিনি যদি বুজি পাইছা সেইকেইটা তোমালোকে নিজে কৰিব পাৰিবা চ' ফ'ৰ এইট এইটো তোমালোকৰ হোমৱৰ্ক হ'ল তাৰপিছতে দুই নম্বৰ চমুত দিয়াকেইটা চোৱা চমুত দিয়াত কি দি আছে একৰেখীয় বিন্দু কাক বোলে এইটো তোমালোকক মই যেতিয়া ফৈ অনুশীলনী যেতিয়া ফাৰ্ষ্ট পাৰ্টটো যেতিয়া আমি আৰম্ভ কৰিছিলোঁ ইয়াৰ আগৰ ভিডিঅ'টো যিটো ভিডিঅ' ফৈ অনুশীলনীৰ লগত আমি আলোচনা কৰিছিলোঁ তাত তোমালোকৰ একৰেখীয় বিন্দু কি ধুনীয়াকৈ বুজাই দিয়া আছিলে তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'টো চালে একৰেখীয় বিন্দু তোমালোকে কাক বোলে গম পাব তথাপি কৈ দিছোঁ যদি দুটা বা ততোধিক বিন্দু যদি এটা লেখাতে থাকে তো সেই বিন্দুবিলাকক কি বুলি ক'ব তেতিয়াহ'লে একৰেখীয় বিন্দু কয় পাৰিব তুমি লিখিব এটা বিন্দুৰ মাজে কেইটা লেখা আঁকিব পাৰি সেইটো তোমালোকক আগতে বুজাই দিছোঁ ফৰিয়নিখিনি পাৰ্ট ওৱান ভিডিঅ'টোত চ' এটা বিন্দুৰ মাজেৰে অসংখ্য লেখা আঁকিব পাৰি তুমি লিখিবা ঋণাত্মক কোন কাক বোলে ধুনীয়াকৈ লিখিয়ে দিছিলোঁ যে ঘড়ী কাটা যদি ঘড়ী কাটা দিশত যিবিলাক কোণ যাব সেইবিলাক কোণক কি বুলি ক'ব ঋণাত্মক কোণ ঘড়ী কাটা বিপৰীত দিশত যিবিলাক কোণ যাবিলাক কি বুলি ক'ব ধনাত্মক কোণ বুলি কয় ধুনীয়াকৈ বুজাই দিয়া আছে তোমালোকে সেই ফাৰ্ষ্ট পাৰ্টটো চালে তোমালোকে গম পাব সন্নিহিত কোণ কাক বোলে এতিয়া বুজাই দিলোঁ সম্পৰ্ক কোণ কাক বোলে আজি এইটো ভিডিঅ'তে তোমালোকক ভালকৈ বুজাই দিয়া আছে চ' এইকেইটা দুই নম্বৰকেইটা তোমালোকৰ হোমৱৰ্ক তাৰপিছত তিনি নম্বৰকেইটা যদি চোৱা খালী ঠাই পূৰ কৰা এক সমকোণ সমান কিমান ডিগ্ৰী কৈ দিয়া আছে পাৰিবা এক এটা সম্পূৰ্ণ কোণত কিমান ডিগ্ৰী হয় কৈ দিয়া আছে ৰশ্মি এটা ঘূৰি কাটাৰ বিপৰীত দিশত ঘূৰি উৎপন্ন কৰা কোণক কি কোণ বুলি কয় ধুনীয়াকৈ আলোচনা কৰি দিছে তোমালোকে আগৰ ভিডিঅ'টো চালে বুজি পাব ৰেখাখণ্ডৰ ডেষ্ট নাথাকে ত' ৰেখাখণ্ডৰ কি নাথাকে তোমালোকে এইটো ফাৰ্ষ্ট পাৰ্টতে আলোচনা কৰিছে তোমালোকে পাৰিবা দুটা বিন্দুৰ মাজে কেইটা লেখা আঁকিব পাৰিম সেইটো তোমালোকে দেখাই দিয়া আছিলে যে দুটা বিন্দুৰ মাজে কেইটা লেখা আঁকিব পাৰি মাত্ৰ এটা লেখা আঁকিব তুমি বুজি পাইছা যে দুটা বিন্দুৰ মাজে কেইটা লেখা আঁকিব পাৰি মাত্ৰ এটা লেখা আঁকিব পাৰি ৰেখাখণ্ড কি নাথাকে চাই ৰেখাখণ্ড কি নাথাকে তোমালোক যদি সুধে ৰেখাখণ্ড আদিবিন্দু থাকে প্ৰান্তবিন্দু থাকে ৰেখাখণ্ডৰ দীৰ্ঘ থাকে কিন্তু ৰেখাখণ্ড কি নাথাকে প্ৰস্থ নাথাকে চ' এইটো তোমালোকে সেইখিনি তোমালোকে নিজে পাৰিব কৰিব তাৰপিছত সত্য ন সত্য লিখা পবিত্ৰ কোণবোৰ এশ আশীতকৈ ডাঙৰ পাইছিলোঁ আমি পাইছিলোঁ পবিত্ৰ কোণ পাওঁতে যে এশ আশীতকৈ ডাঙৰ হ'ব লাগিব তিনিশ ষাঠিতকৈ কৰিব লাগিব এইটো সত্য সমান্তৰাল সলেখা দুটা লক্ষ্মীমণি বহাই দিলে এটা মিনিট ছেট কৰিব সমান্তৰাল সলেখা দুটা এইখিনি বিষয়ে তোমালোকক মই পঢ়োৱা নাই যেতিয়া নেক্সট ভিডিঅ'ত যেতিয়া মই আলোচনা কৰিম এইবিলাকৰ বিষয়ে তোমালোকক পঢ়াই দিম খালি তোমালোকে জানি লোৱা যে সমান্তৰাল সলেখা দুটা লক্ষ্মীমণি বহাই দিলে এটা মিনিট ছেট কৰিব সেইটো অসত্য কাৰণ সমান্তৰাল সলেখা তোমালোকে যিমানেই বহাই নাথাকা কেতিয়াও সেইখন লগ নালাগে দুডাল সমান্তৰাল সলেখাই এটাতকৈ অধিক মিনিট ছেট কৰিব পাৰে দুডাল অসমান্তৰাল সলেখাই পাৰে যদি ৰেখাকেইডাল যদি সমান্তৰাল যদি নহয় তোমালোকে তিনি নম্বৰটো চাবা যে কি দিছে দুডাল অসমান্তৰাল সলেখাই এটাতকৈ অধিক বিন্দুত ছেদ কৰিব পাৰে চ' দুডাল অসমান্তৰাল সলেখাই যদি ৰেখা দুডাল যদি সমান্তৰাল নহয় অসমান্তৰাল যদি সিহঁতে এটা বিন্দুতে ছেদ কৰিব তাতকৈ অধিক বিন্দু ছেদ কৰিব নোৱাৰে বিন্দু কোনো আকাৰ নাথাকে সেইটো সত্য মানে বিন্দু আমি কি স্কেলৰ বা কাপ পেঞ্চিল বা পেনৰ জোঙৰ মতে আমি যদি এখন বগা কাজ যদি ডাইৰেক্ট অকণমানকৈ সৰু তাৰ সেইটোৱে বিন্দু হ'ব তাৰ কোনো একো তাৰ কোনো কি নাথাকে আকাৰ নাথাকে সেইটো সত্য এডাল লেখাৰ দুটা পাণ্ডবিন্দু থাকে ত' ৰেখাৰ পাণ্ডবিন্দু নাথাকে ৰেখাৰ পাণ্ডবিন্দু ৰেখাৰ আদিবিন্দু নাই আৰু অন্তিম বিন্দু নাই গতিকে আছে বুলি কৈছে হ'ব অসত্য বুজি পাইছ সেইটো তোমালোকে এইকেইটা পাৰিব চোৱা তলৰ প্ৰতিটো কোণৰ পূৰক কোণবোৰ মাপ লিখা 37 ডিগ্ৰী ইয়াৰ পূৰক কোণ লাগে পূৰক কোণ মানে কি যেতিয়া দুটা কোণ মিলি পেলাই যেতিয়া 90 ডিগ্ৰী হ'ব তাকে কি বুলি কয় পূৰক কোণ হ'ব এটা কোণ 37 ডিগ্ৰী চ' আনটো কোণ কিমান হ'ব তেতিয়াহ'লে ত' 37 লগত কিমান যোগ কৰিলে কোনোবা কিমান যোগ কৰিলে 90 হ'ব সেইটো উলিয়াই দিয়ে ওলাই যাব আমাক কাৰ লাগে 37 ডিগ্ৰী পূৰক কোণ লাগে মানে ত' 37 ডিগ্ৰী পূৰক কোণ যদি লাগে ত' আমি কেনেকৈ ল'ম তেতিয়াহ'লে যে 37 ডিগ্ৰী পূৰক কোণ তাৰমানে 37 লগত
কি কোন লক লগালে নগৰী কি হ'ব কথাটো বুজি পাইছানে তো 37 ডিগ্ৰী কিৰিছ আমাক কোৱা কোন লাগে তো কেনেকৈ লবা তোমালোকে 90 পা 37 ডিগ্ৰী কৰি দিয়া 90 পা 37 ডিগ্ৰী কৰিলে যিমান ডিগ্ৰী লব সেইটোৱে কি হ'ব 37 কোৱা কোন যেনে দহ পা সাত গ'লে কিমান হ'ব তিনি হ'ব থাকিব কিমান অথবা তিনি গ'লে কিমান হ'ব 553 অৰ্থাৎ 37 ডিগ্ৰী কোৱা কোন 53 অৰ্থাৎ এই দুটা কোণ যদি তোমালোকে যোগ কৰি দিয়া নগৰী কি হ'ব পাছে প্ৰকোণ প্ৰকোণৰ বিষয়ে যে 37ৰ প্ৰকোণ লাগে তো কেনেকৈ লাগিব 37ৰ প্ৰকোণ হ'ব 90 ডিগ্ৰী টু 37 53 ডিগ্ৰী বাকীৰা তোমালোকে পাৰিব কৈছোঁ এইকেইটা 81 লাগে 81 কি হ'ব 9 হ'ব 17 লাগে 33 লাগে এইকেইটা তোমালোকে উলিয়াব পাৰিব তলৰ প্ৰতিটো কোণৰ সম্পৰ্ক কোণ বুলি লিখা সম্পৰ্ক কোণ কেতিয়া যেতিয়া দুটা কোণ মিলি পেলাই যেতিয়া 180 ডিগ্ৰী হ'ব সেনে কি বুলি ক'ব সম্পৰ্ক কোণ বুলি ক'ব তে 119 ডিগ্ৰী সম্পৰ্ক কোণ লাগে তো আমি কি কৰিম 119 ডিগ্ৰী সম্পৰ্ক কোণ উলিয়াবলৈ 180 বা 119 ডিগ্ৰী কৰিলে আমি লিখিম এতিয়া আমি যেনেকৈ লিখিলোঁ তো কেনেকৈ লিখিছিলোঁ সেইটো আমি যেনেকৈ লিখিছিলোঁ 5 নম্বৰ একটো 6 নম্বৰ একটো 6 নম্বৰ একটো তোমালোকে যেনেকৈ কৰিব কিমান আছে 119 ডিগ্ৰী আছেনে আমাক কি লাগে 119 ডিগ্ৰী সম্পৰ্ক আমি লিখিম যে 119 ডিগ্ৰী সম্পূৰক হ'ব 119 ডিগ্ৰী সম্পূৰক কোণ 119 ডিগ্ৰী সম্পৰ্ক কোণ উলিয়াবলৈ তোমালোকে কি কৰিব দুইটা কোণ মিলি পেলাই 180 ডিগ্ৰী হ'ব লাগিব অৰ্থাৎ 180 বা মই কি কৰি দিম 119 ডিগ্ৰী বিক্ৰী দিয়া তো 180 বা 119 ডিগ্ৰী কৰিলে কিমান হ'ব 10 পা 9 গ'লে কিমান হ'ব 1 কিমান হ'ব 7 হ'ব 7 পা 1 গ'লে কিমান হ'ব 60 10 পা 9 গ'লে কিমান হ'ব 1 গ'লে আৰু 7 পা 1 গ'লে কিমান হ'ব 61 ডিগ্ৰী অৰ্থাৎ 119 সম্পৰ্ক কোণ কিমান হ'ব 61 ডিগ্ৰী তো 119 লগত যদি মই 61 যোগ কৰি কিমান পাম 183 পাম নে গতিকে 119 সম্পৰ্ক কোণ কিমান হ'ব সম্পৰ্ক কোণ উলিয়াবলৈ 180 বা বিক্ৰী কৰিব লাগিব আৰু প্ৰকোণ উলিয়াবলৈ 90 ডিগ্ৰী বা আমি সেইখনে বিক্ৰী কৰিব লাগিব তো বাকীকেইটা তোমালোকে পাৰিব কৰিব বাকী তোমালোকে কি কি দি আছে চোৱা 47 ডিগ্ৰী সম্পৰ্ক কোণ উলিয়াব লাগে 137 ডিগ্ৰী সম্পৰ্ক কোণ উলিয়াব লাগে 95 ডিগ্ৰী সম্পৰ্ক কোণ উলিয়াব লাগে তোমালোকে নিজে পাৰিব চ' আজিলৈ ভিডিঅ'টো ইমানেই বাকী তোমালোকৰ যিখিনি কুৱেশ্যন থাকিলে বা যিখিনি তোমালোকৰ বুজাবলগীয়া থাকিলে আমি সেইখিনি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি তোমালোকে ভাল পাইছা তুমি লাইক কৰিবা কমেণ্ট কৰিবা যদি তোমালোকৰ যদি কিবা উপকাৰ হয় বুলি ভাবিছা তেনে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ লগৰ বন্ধু বান্ধৱী বান্ধিবলৈ শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকে ঘৰতে বহি এই স্কুলৰ বন্ধৰ দিনত যাতে ঘৰতে বহি পেলাই তেওঁলোকে এই চেপ্তাৰসমূহ বা এনেকুৱা তেওঁলোকে যাতে বুজিব পাৰে ঘৰতে বহি তাৰ বাবে লগৰ বন্ধু বান্ধিবলৈ শ্বেয়াৰ কৰি দিবা তো ধন্যবাদ।